বন্ধুসকল, আজি আপোনালোকলৈ কলমশাকৰ ভাজিৰ ৰেচিপি এটা লৈ আহিলোঁ খাবলৈ সুস্বাদু। এই ভাজিখন ৰান্ধোতে কি কি সামগ্ৰী লগা হ'ল ইয়াত মই লিখি দিছোঁ, আপোনালোকে তাৰ পৰা চাই ৰান্ধিব পাৰিব। এতিয়া আহকচোন এই ভাজিখন কেনেকৈ ৰন্ধা হ'ল এবাৰ চাওঁ। ভিডিঅ'টোত দেখুওৱাৰ দৰে কলমশাকৰ কোমল অংশখিনি প্লেট এখনত থৈ যাওঁ, আনহাতে কলমশাকৰ টান অংশখিনি বেলেগে ৰাখি সৰিয়হৰ লগত আপোনালোকে চৰচৰি বনাই খাব পাৰিব। তাৰপিছত শাকখিনি ভালদৰে ধুই জোখত কুটি ল'ব। কেৰাহীত প্ৰয়োজনমতে তেল গৰম কৰিব আৰু তাতে কুটি লোৱা পিঁয়াজ, থেতেলিয়াই লোৱা নহৰু আৰু ফালি লোৱা কেঁচা জলকীয়া দি পিঁয়াজখিনি সোণোৱালী ৰং হোৱালৈকে ভাজিব লাগিব। এতিয়া প্ৰয়োজনমতে নিমখ আৰু হালধি দি ভালদৰে লৰাই দিব। তাৰপিছত কুটি লোৱা আলুখিনি দি প্ৰায় 2 মিনিট সময়ৰ বাবে ভাজিব লাগিব। আলু দিয়া নিদিয়াটো আপোনালোকৰ নিজৰ ইচ্ছাৰ ওপৰত কথা, যদি আলু খাব নিবিচাৰে তেনেহ'লে আলু নিদিয়াকৈও হ'ব। আলুখিনি সামান্য ৰঙচুৱা হ'ব ধৰিছে আৰু এতিয়াই কুটি ৰখা কলমশাকখিনি দি খুব ভালদৰে লৰাই দিওঁ। আগৰ ইউটিউবৰ কোনোবা এটা ভিডিঅ'ত বান্ধৱী এগৰাকীয়ে মোক কলমশাকৰ ৰেচিপি এটা বিচাৰিছিলে, সেইবাবে আজি মই আপোনালোকলৈ কলমশাকৰ ৰেচিপিটো আগবঢ়ালোঁ। এতিয়া ঢাকোনখন লগাই প্ৰায় 3 মিনিট সময়ৰ বাবে মধ্যমীয়াজুইত শাকখিনি সিজিবলৈ দিব। 3 মিনিটৰ পিছত ঢাকোনখন খুলি শাকখিনি খুব ভালদৰে লৰাই দিওঁ। তাৰপিছত জুই একেবাৰে কম কৰি আকৌ 3 মিনিট সময়ৰ বাবে শাকখিনি ঢাকোন লগাই সিজিবলৈ দিব। কলমশাক শৰীৰৰ বাবে বৰ উপকাৰী, সেয়ে মাজে সময়ে কলমশাক কিনি আনি খাব লাগে, লগতে ল'ৰা ছোৱালীকো খোৱাবলৈ চেষ্টা কৰিব লাগে। কলমশাক আৰু আলুখিনি বৰ ধুনীয়াকৈ সিজিছে, এতিয়া গেছৰ জুই নুমুৱাই দিওঁ। তাৰপিছত গৰমে গৰমে ভাতৰ লগত কলমশাকৰ ভাজি পৰিৱেশন কৰিব। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকৰ মোৰ এই ৰেচিপিটো নিশ্চয় ভাল লাগিছে। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো যদি টিপি দিয়ে তেনেহ'লে আপোনালোকে মোৰ আগন্তুক ৰেচিপিসমূহৰ ন'টিফিকেশ্যনবোৰ লগে লগে পাই যাব। নতুন ৰেচিপি এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।